কাইলৈ মেঘালয় নাগালেণ্ডে বিধানসভাৰ নিৰ্বাচনৰ ভোট গ্ৰহণ এই মুহূৰ্তত জনাইছো আমি সেই খবৰ যিহেতু দুয়োখন ৰাজ্যত ভোট গ্ৰহণৰ বাবে সাজু হৈছে নিৰ্বাচন আয়োগ পুৱা 7 বজাৰ পৰা বিয়লি 4 বজালৈ অনুষ্ঠিত হ'ব ভোট আৰু নাগালেণ্ডৰ 60টা সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব 183 গৰাকী প্ৰাৰ্থীৰ 13 লাখতকৈ অধিক ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব প্ৰাৰ্থীৰ মেঘালয়ত 69টা সমষ্টিত অনুষ্ঠিত হ'ব ভোট ইভিএমত বন্দী হ'ব 369 গৰাকী প্ৰাৰ্থীৰ ভাগ্য আৰু মেঘালয়ৰ 3419টা ভোট কেন্দ্ৰত অনুষ্ঠিত হ'ব ইয়াৰ নিৰ্বাচন পুনৰ জনাইছো কাইলৈ মেঘালয় নাগালেণ্ডে বিধানসভাৰ নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব দুয়োখন ৰাজ্যতে ভোটগ্ৰহণৰ বাবে সাজু হৈ উঠিছে এতিয়া নিৰ্বাচন আয়োগ পুৱা 7 বজাৰ পৰা বিয়লি 4 বজালৈ অনুষ্ঠিত হ'ব ভোটগ্ৰহণ আৰু নাগালেণ্ডৰ 60টা সমষ্টিত এতিয়া ভাগ্য নিৰ্ণয় হ'ব প্ৰায় 183 গৰাকী প্ৰাৰ্থীৰ 13 লাখতকৈ অধিক ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব প্ৰাৰ্থীৰ মেঘালয়ত 69টা সমষ্টিত অনুষ্ঠিত হ'ব ভোট ইভিএমত বন্দী হ'ব 369 গৰাকী প্ৰাৰ্থীৰ ভাগ্য আৰু মেঘালয়ৰ 3419টা ভোট কেন্দ্ৰত অনুষ্ঠিত হ'ব নিৰ্বাচন